हेलो एवरीवन, आप सभी को स्वागत है मेरे यूट्यूब चैनल पुनसांग गलते गाइस और आप सभी को हैप्पी दुर्गा पूजा मेरी तरफ से गाइस। आज अष्टमी है, मैं आज दुर्गा पूजा माने दुर्गा मंदिर मैं सेवा जाम। तो गाइस अलग ब्लॉग वीडियो बनाई, एकदम मिनि ब्लॉग वीडियो बनाई। तो गाइस इतना मैं रेडी हम और मोर लगर छोवाली आही आसे, लगर छोवाली लगत जाम और घर पर मोर फैमिली मेम्बर्स आही आसे। इहते आही पोना, इहते किन्तु इहते बारो किबा देरी हबो। तो मैं और लगर छोवाली जनी आगतियाके गई पिनी हवा करिम और इहतक पिसत हे लग करिम। और तो फैमिली मेम्बर्स आहिबो, इहतक मैं देखाम। तो गाइस इतना मैं इतना अकले रेडी होय आसु, इहते आही पोना नाय। तो लगर छोवाली जनीओ आही पोना नाय। तो इहते आही पोलेके आपनलके अकमान वेट कर, मैं इतना रेडी हम आरो अकले। तो गाइस ओके, आपनलके मोर भिडियो तो साइ थाकिबो, स्किप नकराके। एटा मय एदिना भिडियो देखाइसिलु मोर कापुर तो एतो एतो मय आजि पिन्धिम, दिनत पिन्धिम। आर मु केनेबा लागिसे कमेन्ट करबो दे गाइस। एटा मय एतो अलप पासत पिन्धि पिनि देखाम। ओके, मय भालके मेकअप सेकअप करा नाय, स्टाइल करा नाय, काजल साजल एको लगुवा नाय, अलप लिपस्टिक लगाइसु। तो एटा मय काजल अकमान लगाम, तारपिसत होय गल बिंदी। हाँ बिंदी लगा। ओके गाइस साइड थे की वीडियो तो गाइस मैं ड्रेस तो पिंदी लो और आज बहुत दिन मूर मैं अलग स्टाइल करल एकदम रानिंग कर मैं एकदम कुला कुला एकदम निग्रो मानुर निचना और नेल पलिश मैं बहुत दिन मूर लगे तो देखी से एकदम और मोर नेल कटाओ एकदम चुटी चुटी हो गल देखी से आज अक भल लगे निजे अक स्टाइल कर আৰু যেটো নতুন ড্রেস পিন্ধিছ না পূজা বুলি তো চুন্নিটো লোৱা নাই, অলপ পাছত লম আৰু ঘড়িও আজি পিন্ধি যাম। ওকে গাইস মোৰ ভিডিওটো চাই থাকিব। আৰু এটা গাইস আমি দুইজনী একদম বৰখনৰ টিটি টিটি গৈ আছো পূজা সেৱা কৰিবলৈ, দুৰ্গা মন্দিৰ গৈ আছো। আজি ইমানকে চোৱা নহ'ব আৰু, দিনত ইমান বৰখন দি আছে, অকল আমি সেৱা কৰিম আৰু যাম। হনুমান মন্দিৰ যাব, মেলা যাব, মেলাও পাতিছে, মন্দির যাওয়ার রাস্তা এইতো। চালো সেৱা কৰিলো, আমি অকল দুৰ্গা মন্দিৰ গলো ন, দুৰ্গা মন্দিৰতে চালো মানে পুৰা বৰষুণ বৰষুণ দি আছে। তাৰপিছত আজি ৰাতিহে ভালকে ঘূৰা ফুৰা কৰিম, ভালকে চাম আৰু ন। ৰাতি একদম পুৰা মানুহ আহিব, আজি আজি অষ্টমী হয় ন, বহুত মানুহ আহিব। আমি ইফালে হনুমান মন্দিৰ যাম, মেলা চাব যাম বুলি ভাবিছিলোঁ, এতিয়া নাযাম আৰু ন, এই বৰষুণত একদম কাপোৰ চাপোৰ চব লেতেৰা হৈ গ'ল, বোকা বৰষুণ। আৰু আমাৰ ফেমিলি মেম্বাৰ্ছ কেইটা এতিয়ালৈকে আহি পোৱা নাই, তেওঁলোকে ৰাতি আহি পাব বোলে। তো এতিয়া আমি চাই পিনি ঘৰত গৈ পিনি শুই থাকিমগৈ আৰু ন, এতিয়া খাই বৈ শুই থাকিমগৈ। তাৰপিছত আকৌ সন্ধিয়া উঠিম, উঠি পিনি পূজা চাব যাম ন। তো অকে গাইজ, মই কাপোৰটো চেঞ্জ কৰিলোঁগৈ কাৰণ আজি পুৰা বহুত বৰষুণ দিছে।
আৰু মোৰ চুৰিজাৰটো এইটো নতুনটো একদম আমৰেলা হয়, বহুত লম্বা হয়, দীঘল হয়। তো এই দীঘল কাপোৰটো এই বোকা বৰষুণত পিন্ধিলে একদম মই পিছত আকৌ এবাৰ পিন্ধিব নোৱাৰিম ন, তো সেইটো কাৰণে মই এইটো খুলি দিছোগৈ, এইটো পুৰণা কাপোৰেই পিন্ধিছোগৈ। কাৰণ এতিয়া মানে আমাৰ ফেমিলি মেম্বাৰ্ছবোৰ আহি আছে, মোৰ ঘৰৰ মানুহ, মোৰ ভাই ভনী আহিছে, বা আহিছে, আৰু ভতিজা ইহঁতে আহিছে, ভতিজা ভতিজী ভাগিনীহঁতে আহিছে। এতিয়া ইহঁতৰ লগতে পূজা চাম আৰু মেলাতো সোমাম। অথনি মেলাত সোমাবই নাপালোঁ, তো এতিয়া মই পুৰণা কাপোৰ পিন্ধিয়ে ওলাই যাম। একবাৰ নতুন কাপোৰ পিন্ধি পূজা মূৰ্তি সেৱা কৰিলোঁ আৰু ন, তো একো নাই, ন' প্ৰব্লেম। মই এনেকৈ পুৰণা কাপোৰ পিন্ধিও মই অত্তত ঘূৰিব পাৰোঁ। তো অ'কে গাইজ, মোৰ ভিডিঅ'টো চাই থাকিব, এতিয়া মই ওলাই যাম, ইহঁতে আহি আছে গাড়ীত। অ'কে হাই হাই, এতিয়া আমি পূজা সেৱা কৰিলোঁ, সেৱা কৰি পিনি এতিয়া আমি বজাৰ মানে এই মোৰ ভতিজা ল'ৰাটোৰ কাৰণে কিবা কিবি পুতলা বন্দুক এইবোৰ কিনিব গৈ আছোঁ আমি। বন্দুক পুতলা কিনা হৈ গ'ল, এতিয়া আমি অকণমান খাই ল'ম, বহি পিনি চাওমিন ম'ম' খাম। গাইজ আপোনালোকে দেখিছে চাগে কিমান মানুহ আহিছে, আজি বৰষুণ দিছে, বৰষুণ দিয়াৰ পাছতো মানুহ ইমান চাব আহিছে, আৰু বাণিজ্য মেলাতো বহুত মানুহ আহিছে। চাওমিন ম'ম' হাফ প্লেট হাফ প্লেট খাওঁ, নে তো দাঁত খাও চুপ দামি তো তো আছি হব তো দোকানে আছে লাগি রাখনে ইমান জানা কিয় খাব লাগে, পানি বটল কত গল আলো সোনকালে আর তু তার তু পত দুই দিন না পাপ তো খান্দ তো খান তিলক লাদ জ্বলাটো খাইছে একদম পুৰা জ্বলা।